পুনৰ এটি আই টি সম্পৰ্কে ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ আই টি আই পঢ়িম বুলি ভাবি আছে এই ভিডিঅ'টো শেষলৈকে চাওক প্ৰথমতে কওঁ আই টি আইৰ দুটা বিভাগ থাকে এটা হৈছে এন চি বি টি আৰু এটা হৈছে এছ চি বি টি এন চি বি টি ভালনে এছ চি বি টি ভাল এন চি ভি টিও ভাল এছ চি বি টিও ভাল ডিফাৰেঞ্চ এইটো মাত্ৰ এইটোৱে এন চি টি এন চি বি টি হৈছে নেশ্যনেল লেভেলত আৰু এছ চি বি টি হৈছে আমাৰ অসম চৰকাৰৰ ষ্টেট লেভেলৰ অৰ্থাৎ যেনেকৈ আমাৰ চিবিএছ থাকে আৰু যেনেকৈ আমাৰ ছেবা থাকে তো আপোনালোকে এন চি ভি টি বা এছ চি ভি টি দুয়োটাতে ল'লেও যিকোনো ল'লেও আপোনালোকৰ বিশেষ একো পাৰ্থক্য নাথাকে কাৰণ এছ চি ভি টি চাৰ্টিফিকেটখনেৰেও আপোনালোকে সকলো ঠাইতে অনলাইন এপ্লাই কৰিব পাৰিব এতিয়া কথাটো হৈছে আপোনালোকে কিমান নম্বৰ পালে আপোনালোকৰ আই টি এডমিশ্যন হ'ব আপোনালোকক প্ৰথমতে কৈ দিওঁ আই টি আমাৰ অসমত এডমিশ্যন হয় আপোনাৰ মেট্ৰিকৰ নম্বৰৰ ভিত্তিত অৰ্থাৎ আপুনি যদি কিবা কাৰণ এইচ এছ পৰীক্ষা দিওঁ আই টি পঢ়িম বুলি ভাবি আছে তথাপিও আপোনালোকৰ মেট্ৰিকৰ নম্বৰৰ ভিত্তিতহে আপোনাৰ অনলাইন এডমিশ্যন হ'ব এতিয়া কথাটো হৈছে এতিয়া অনলাইন এডমিশ্যন আপোনালোকৰ হ'ব কেনেকৈ সেইটোৰ বাবে আপোনালোকৰ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ কিছুদিন পিছতে আপোনালোকৰ আই টিৰ প'ৰ্টেলসমূহ খুলি দিব আৰু য'ত আপোনালোকে গৈ কিনে আই টিৰ বাবে এপ্লাই কৰিব পাৰিব সেই সম্পৰ্কে মই ডিটেইলছ ভিডিঅ' এটা পিছত আপোনালোকক দি দিম যে এপ্লাই প্ৰচেছটো কেনেকুৱা কিন্তু এতিয়া আপোনালোকৰ হয়তো কনফিউজন হৈ আছে আপোনালোকে কোনটো ছাবজেক্ট চইচ কৰিলে বেছি ভাল হ'ব তাৰ বাবে আপোনালোকে ইয়াৰ পিছৰ অংশটো চাওক আপোনালোকে আই টিত কি কি চইচ কৰিব পাৰিব এতিয়া মই আপোনাক ক'ম এতিয়া আপোনাৰ বিভাগবিলাক এনেকুৱা ধৰণৰ থাকিব যে আপুনি ইলেক্ট্ৰিচিয়ান থাকিব ইলেক্ট্ৰিচিয়ান তাৰপিছত থাকিব দুই নম্বৰতে ফিটাত থাকিব ফিটাত থাকিব তিনি নম্বৰতে আপোনালোকৰ এম এম ভি থাকিব চাৰি নম্বৰ আপোনালোকৰ ষ্টেনো থাকিব ষ্টেনোগ্ৰাফী বুলি কয় ষ্টেনোগ্ৰাফী ষ্টেনোগ্ৰাফিও থাকিব আৰু পাঁচ আপোনালোকৰ থাকিব কপা থাকিব এইটো কম্পিউটাৰৰ হয় তাত বিউটিচিয়ান থাকিব বিউটিচিয়ান থাকিব তাৰপিছত আপোনালোকৰ ৱেলডাত থাকিব ৱেল্ডত থাকিব তাৰপিছত আপোনালোকৰ মেকানিক ডিজেল থাকিব মেকানিক ডিজেল থাকিব ন নম আপোনালোকৰ প্লাষ্টিক থাকিব প্লাষ্টিক প্ৰচেছিং অপাৰেটৰ প্লাষ্টিক অপাৰেট এনেকৈ থাকে আৰু প্ৰচেছিং অপাৰেটৰ মই শ্বৰ্ট ফৰ্মত লিখি দিছোঁ ইয়াতে চাওক মই আপোনালোকক কওঁ মই ইয়াতে কিছুমান বিভাগ মানে কিছুমান ঠাইত কিছুমান আই টিত থাকে আৰু কিছুমান আই টিত কিছুমান ভাগ নাথাকে ইয়াতে মই মই পঢ়িছিলোঁ এইটো কিন্তু ইলেক্ট্ৰিচিয়ানৰে আৰু দুটা ভাগ থাকে য'ত আপোনালোকৰ এটা থাকে ৱায়াৰমেন আৰু এটা থাকে আপোনালোকৰ মানে ইলেক্ট্ৰনিক্স ইলেক্ট্ৰনিকছ এইটো আই চি টি চিম বুলি থাকে বা ফ্ৰীজ বা মেকান এক্সট্ৰাকৈ থাকে কিছুমান বিভাগত এক্সট্ৰা এক্সট্ৰাকৈ থাকে ইয়াৰে কিছুমান আই টিত আপুনি কাৰ্পেণ্টাৰ পৰ্যন্ত পাব য'ত কাঠৰ কামবিলাক আপোনালোকক শিকাব এতিয়া আপোনালোকৰ কেনেকৈ কি ল'লে আপোনালোকৰ ভাল হ'ব মই প্ৰথমতে বুজাই দিওঁ ইলেক্ট্ৰিচিয়ানটোত আপুনি গমেই পাইছে যে ইলেক্ট্ৰিচিয়ানত কি কৰে লাইটৰ কামবিলাক শিকাব য'ত আপোনালোকৰ ৱায়াৰমেনতো ছেইম কাম শিকাব কিন্তু ৱায়াৰমেনত কৰি ইলেক্ট্ৰিচিয়ানটো অলপ অপৰাধ মানে ৱায়াৰমেনত যিবিলাক বস্তু শিকাব তাতকৈ ইলেক্ট্ৰিচিয়ানত আপোনালোকৰ অলপ বেছি বস্তু শিকাব মানে ইলেক্ট্ৰিচিয়ানৰ ভিতৰত ৱায়াৰমেনৰ গোটেইখিনি কনচেপ্ট সোমাব মাত্ৰ ইলেক্ট্ৰিচিয়নৰ অলপমান লেভেলটো অলপ ওপৰত গুচি যায় আপ লেভেলত অলপমান টপিকবিলাক এক্সপ্লেইন হয় ইলেক্ট্ৰনিকছ বিভাগটো অলপ ডিফাৰেঞ্চ ইলেক্ট্ৰনিকছ বিভাগত আপোনালোকৰ পৰে কেনেকুৱা টিভি ফ্ৰীজ বা ইলেকট্ৰনিকছ যিবিলাক আমাৰ সামগ্ৰী থাকে মোবাইল চবাইল তেনেকুৱা ধৰণৰ চাৰ্কিটবিলাকৰ কাম ইলেক্ট্ৰনিকছত আপোনালোকে শিকিব পাৰিব তাৰপিছত আহিব আপোনালোকৰ ফিটাৰ ফিটাৰত আপোনালোকে জানে যে ফিটাৰটো আপোনালোকৰ লোহাৰ টুকুৰাবিলাকৰ কেনেকৈ ফিনিচিং কৰিব পাৰি গোটেইখিনি বস্তু আপোনালোকৰ আহিব ফিটাৰত যদি আপুনি কাম কৰ্চটো কৰি লয় আপোনালোকৰ ৰে'লৱে বিভাগত আপোনালোকৰ চাকৰি পাবলৈ অলপ সহজ হয় কাৰণ ৰে'লৱে বিভাগত ফিটাৰৰ জব বহুত ওলায় আৰু য'ত আপোনালোকে এপ্লাই কৰি চাকৰি ল'ব অলপমান সহজ হয় ইলেক্ট্ৰিচিয়ানত কৰি ফিটাৰৰ জব অলপ বেছি ওলায় মানে অইল অইলত আৰু আপোনালোকৰ ৰেলৱে ডিপাৰ্টমেণ্টত এইটো আহিল এম এম ভি এম এম ভি যদি আপুনি কৰে এম এম ভিত আপোনালোকৰ আহে মটৰ মেকানিক ভেহিকুল য'ত আপোনালোকৰ গাড়ীবিলাক ৰিপেয়াৰিঙৰ কামবিলাক আপোনালোকে শিকিব পাৰিব তাৰপিছত আহে ষ্টেনোগ্ৰাফি ষ্টেনগ্ৰাফিৰ প'ষ্ট বহুত বেছি ওলায় ষ্টেন'গ্ৰাফিৰ ক'ৰ্চটো অলপ টাৰ্ণ হয় ষ্টেনোগ্ৰাফিটো হৈছে শ্বৰ্ট হেণ্ড লেংগুৱেজ শ্বৰ্ট হেণ্ড লেংগুৱেজ য'ত আপোনালোকৰ কিছু আমাৰ বহুত এনেকুৱা যেনেকুৱা দীঘল ইমান বস্তু লিখিছোঁ আমি শ্বৰ্ট কেনেকুৱা কিছুমান এনেকুৱা চিম্বলতে এই গোটেই বস্তুখিনি লিখিব পাৰি এই ষ্টেনোগ্ৰাফি এই ক'ৰ্চটো কৰিলে আপোনালোকৰ ক'ৰ্টত চাকৰি হোৱা চাঞ্চটো বহুত বেছি হৈ যায় ক'ৰ্টত বা কিছুমান সাংবাদিকক লাগে ক'ৰ্টত চাকৰি হোৱা চাঞ্চটো আপোনালোকৰ বাঢ়ি যায় চাকৰিৰ কাৰণে এপ্লাই কৰিব পাৰিব হয় ক'পা কপাত আপোনালোকে কম্পিউটাৰৰ প্ৰচেছিং অপাৰেটৰ কম্পিউটাৰৰ বিষয়ে আপুনি পঢ়িব পাৰিব বিউটিচিয়ানটো আপোনালোকে জানে ৱেলডাৰটো আপোনালোকে জানে যে আমাৰ জালাই তালাইৰ কামবিলাক আপোনালোকে কৰিব শিকিব পাৰিব মেকানিক ডিজেল যদি আপোনালোকে কৰে এইটো বহুতে নাজানে মেকানিক ডিজেল যদি আপুনি কৰ্চটো কৰে আপোনালোকে ল'ক' পাইলট আমাৰ যিবিলাক ডাঙৰ ডাঙৰ ইঞ্জিন থাকে সেইবিলাক বস্তু শিকোৱা হয় ল'ক' পাইলট মানে হৈছে ট্ৰেইনৰ ড্ৰাইভাৰ এইবিলাক বস্তু ইয়াতে শিকোৱা হয় বা প্লাষ্টিক প্ৰচেছিং জানে আপোনালোকে প্লাষ্টিকৰ যিমানবিলাক কাৰখানা আছে তাতে আপোনালোকৰ জব পাবলৈ সহজ হ'ব এতিয়া আপোনালোকৰ হাইয়েষ্ট নাম্বাৰ কোনটো ছাবজেক্টত লাগে ইলেক্ট্ৰিচিয়ান আৰু ফিটাৰ যদি পঢ়িব লাগে তেতিয়াহ'লে আপোনালোকক হাইষ্ট নম্বৰ লাগিব এতিয়া মই আপোনালোকক কওঁ আপোনালোকে অনলাইন এপ্লাই কৰাৰ পিছত আপোনালোকে কি কৰিব প্ৰথম কথা যেতিয়া আপুনি অনলাইন এপ্লাই কৰিব এনেকুৱা ধৰণে আপুনি কি পঢ়িব তাৰে অপশ্যনবিলাক আপোনালোকক দেখাব আৰু যি প্ৰত্যেক আই টি আইত বেলেগ বেলেগ অপশ্যন থাকে এতিয়া প্ৰথমতে আপোনালোকক আই টি আই চইচ কৰিব দিব তাতে আপোনালোকৰ লিখা থাকক ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড থাৰ্ড এনেকুৱাকৈ থাকিব আৰু এইটেট ছাবজেক্ট চইচ কৰাৰ ক্ষেত্ৰতো ফাৰ্ষ্ট ছেকেণ্ড থাকিব ফাৰ্ষ্ট ছেকেণ্ড আৰু থাৰ্ড ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট যিটো যদি চইচ কৰি ধৰক আপুনি ধৰক পঢ়িব বিচাৰিছে গুৱাহাটী এ টিত তেনেহ'লে প্ৰথমতে গুৱাহাটী আই টি চইচ কৰিব আৰু গুৱাহাটী এ টিত আপুনি কি পঢ়িব বিচাৰিছে মোক গুৱাহাটী এ টিত ফিটাৰ পঢ়িব বিচাৰিছোঁ তেনেহ'লে ছেকেণ্ডত ফিটাৰ চইচ কৰিব তাৰপিছত আপুনি এনেকুৱা কৰিব যে নহয় মই যদি কিবা কাৰণত গুৱাহাটী এ টিত মোৰ চিলেক্ট নহয় তেনেহ'লে মই ছেকেণ্ডত বঙাইগাঁও এ টি দিম থাৰ্ডত মই বৰপেটা দিম আৰু ইয়াতেও আপুনি ফিটাত লিখি দিলে যি পঢ়িব খোজে আপুনি ইয়াতেও ফিটাত লিখি দিলে থাৰ্ডতো আৰু যদি নহয় বোলে নহয় মই কিবা কাৰণত যদি ফাৰ্ষ্ট ইয়াতে নাপাওঁ মই ইয়াতে ইলেক্ট্ৰিচিয়ান পঢ়িলেও হ'ব সেনেকৈ আপুনি প্ৰিফাৰেঞ্চবিলাক চিলেক্ট কৰিব লাগিব আৰু আপোনাৰ নম্বৰৰ ভিত্তিত আপোনাৰ মেট্ৰিকৰ নম্বৰৰ ভিত্তিত আপোনালোকৰ মাতিব এছ এম এছ কৰিব আপোনালোকৰ মেইল কৰিব মেইল যোগে আপোনালোকৰ আই টি আইত আপোনালোকৰ আই টি আইত আপোনালোকৰ অনলাইন এডমিশ্যন হৈ যাব এতিয়া কথাটো হৈছে বহুত ষ্টুডেণ্টে মোক ইনষ্টাগ্ৰামত মেছেজ কৰে আৰু সোধে যে গভমেণ্ট আই টি ভালনে গভমেণ্ট আই টি ভালনে প্ৰাইভেট আই টি ভাল মানে ডিফাৰেঞ্চ কি মানে সেইটো হয় গতিকে মই এটা কথা কওঁ এই প্ৰাইভেট আই টিবিলাকত যিবিলাক প্ৰাইভেট আই টিবিলাকত যিবিলাক চাৰ্টিফিকেট পৰে মানে পায় সেইবিলাক চব গভাৰ্মেণ্টৰ পৰাই যায় মানে গভাৰ্মেণ্ট ৰিকগনাইজ ইনষ্টিটিউটবিলাকে চাৰ্টিফিকেটবিলাক দিয়ে তো এইখন প্ৰাইভেটত পঢ়িলেও আপোনালোকৰ যিখন চাৰ্টিফিকেট পাব সেইখনেৰে আপোনালোকে অসমত থকা সকলোবোৰ জবত এপ্লাই কৰিব পাৰিব কিন্তু এই গভমেণ্ট আই টিত যদি আপোনালোকে পাই যায় তেতিয়া আপোনালোকৰ এটাই সুবিধা বেছি হয় কি ইয়াতে আপোনালোকৰ কষ্ট যিটো আপোনালোকৰ খৰচ হ'ব সেই খৰচটো বহুত বেছি কম হয় কিন্তু ইয়াতে আপোনালোকৰ কি হয় অলপ খৰচটো কষ্টটো অলপমান গভমেণ্ট আই টিত কৰি বেছি হৈ যায় তো সেইটোৱে ডিফাৰেঞ্চ বিশেষ একো বেলেগ ডিফাৰেঞ্চ নাই তো আপোনালোকে চাগে বুজি পালে মই কি বুজাব বিচাৰিছোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো নিশ্চয়কৈ লাইক কৰি দিব আৰু কিবা যদি আৰু জানিব বিচাৰে তেনেহ'লে মোক কমেণ্টত জনাব মই আপোনালোকক বাবে আৰু ভিডিঅ' বনাই লৈ আহিম